এইটো অভিযানটো আমি মাননীয় অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ নিৰ্দেশমৰ্মে আমি এইটো চলাই আছোঁ আপোনাৰ যায় জানুৱাৰীৰ আগৰ পৰাই ভালেমান দিন আগৰ পৰাই এইটো চলি আছে আৰু এইটো বিহুলৈকে চলি থাকিব আৰু আমি ইয়াৰ আমি কিছুমান হেৰি পাইছোঁ ড্ৰিংক কৰা মানুহ পাইছোঁ তেওঁলোকক হেৰি কৰা হৈছে ফাইন কৰা হৈছে এই বিধিত ব্যৱস্থা মানে লোৱা হৈছে সেই থৈদি যিখিনি বিধি নিয়ম বিধি আছে আমাৰ আইনৰ জৰিয়তে সেইখিনি কৰা হৈছে আৰু এইখিনি চলি থাকিব বিহুলৈকে মাঘ বিহুলৈকে আমি চলাই থাকিম প্ৰশাসনৰ নিৰ্দেশমৰ্মে আৰু ৰাইজলৈ আমি এইটোৱে অনুৰোধ জনাওঁ যাতে তেওঁলোকে বিনম্ৰভাৱে অনুৰোধ জনাওঁ যাতে তেখেতসকলে যেন ড্ৰাংক এণ্ড ড্ৰাইভিং নকৰে আৰু মটৰ ভেহিকল এক্ট মানি চলে ট্ৰেফিক ৰুল মানি চলে এইখিনি আমাৰ আহ্বান বিনম্ৰতা আজি দুখনৰ পোৱা হৈছে ডিটেক্ট কৰা হৈছে দুখন এই ড্ৰাংক এণ্ড ড্ৰাইভিং কি ক'লে এইটো জৰিমনা এখনতো এখন 10,000 ড্ৰাংক এণ্ড আৰু এখনৰ লাইচেঞ্চটো এইটো 15,000 হৈছে এখন এইটো অভিযানটো আমি মাননীয় অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ নিৰ্দেশমৰ্মে আমি এইটো চলাই আছোঁ আপোনাৰ যায় জানুৱাৰীৰ আগৰ পৰাই ভালেমান দিন আগৰ পৰাই এইটো চলি আছে আৰু এইটো বিহুলৈকে চলি থাকিব আৰু আমি ইয়াৰ আমি কিছুমান হেৰি পাইছোঁ ড্ৰিংক কৰা মানুহ পাইছোঁ তেওঁলোকক হেৰি কৰা হৈছে ফাইন কৰা হৈছে এই বিধিত ব্যৱস্থা মানে লোৱা হৈছে সেই থৈদি যিখিনি বিধি নিয়ম বিধি আছে আমাৰ আইনৰ জৰিয়তে সেইখিনি কৰা হৈছে আৰু এইখিনি চলি থাকিব বিহুলৈকে মাঘ বিহুলৈকে আমি চলাই থাকিম প্ৰশাসনৰ নিৰ্দেশমৰ্মে আৰু ৰাইজলৈ আমি এইটোৱে অনুৰোধ জনাওঁ যাতে তেওঁলোকে বিনম্ৰভাৱে অনুৰোধ জনাওঁ যাতে তেখেতসকলে যেন ড্ৰাংক এণ্ড ড্ৰাইভিং নকৰে আৰু মটৰ ভেহিকল এক্ট মানি চলে ট্ৰেফিক ৰুল মানি চলে এইখিনি আমাৰ আহ্বান বিনম্ৰতা আজি দুখনৰ পোৱা হৈছে ডিটেক্ট কৰা হৈছে দুখন এই ড্ৰাংক এণ্ড ড্ৰাইভিং কি ক'লে এইটো জৰিমনা এখনতো এখন 10,000 ড্ৰাংক এণ্ড আৰু এখনৰ লাইচেঞ্চটো এইটো 15,000 হৈছে এখন লাইট চলি আছে না ওপৰত ৰঙা নীলা লাইট এটা দিন
আরে